নমস্কাৰ। বেঞ্জামিন ফ্ৰেংকলিনে কৈছিল, তুমি সুখ শান্তিত জীয়াই থাকিব খোজানে? যদিহে খোজা, তেন্তে তেনে কাম কৰিবা যি কাম কৰা উচিত, তেনে কাম কেতিয়াও নকৰিবা যি কাম কৰি তুমি ভাল পোৱা। প্ৰিয় দৰ্শক নমস্কাৰ, নিউজ হেল্থ প্লাছৰ আপোনাৰ চিকিৎসক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম। আজি আমাৰ সৈতে উপস্থিত আছে এপ'ল' ক্লিনিক দিছপুৰৰ আয়ুৰ্বেদিক চিকিৎসক, আমাৰ সকলোৰে চেনেহৰ শ্ৰদ্ধাৰ ডাক্তৰ চন্দ্ৰমা কলিতা। বাইদেউ নমস্কাৰ, অনুষ্ঠানলৈ আপোনাক স্বাগতম। হয়, গতিকে আজি আমি এটা খুব সুন্দৰ বিষয় এটা লৈ, খুব লাগতিয়াল বিষয় এটা লৈ আমি আলোচনাখিনি আগবঢ়াম। বিষয়টো হৈছে যে আমাৰ যিহেতু এতিয়া ঠাণ্ডা দিনত গাঁঠিৰ বিষৰ সমস্যাত ভোগা লোকৰ সংখ্যা যথেষ্ট বেছি হয়, জানো? গতিকে আপুনি আয়ুৰ্বেদিক চিকিৎসাৰ জৰিয়তে আপুনি খুব সুন্দৰকৈ চিকিৎসা সেৱা আগবঢ়াই আছে। গতিকে আপুনি আজি আমাক কওকচোন আৰম্ভণিতে, যে এই যে গাঁঠিৰ বিষ হয়, গতিকে এই গাঁঠিৰ বিষ কি কি কাৰণ হ'ব পাৰে, গতিকে আৰম্ভণিতে আমি সেই কথাখিনি জানি লওঁ। গাঁঠিৰ বিষ বুলি ক'লে আমি ক'ব পাৰোঁ আৰ্থাইটিছটো হৈছে আপোনাৰ জইণ্ট পেইন, মানে গাঁঠিবোৰত আপোনাৰ চুৱেলিং হ'ব বা বিষ হ'ব, তেনেকুৱা ধৰণৰ চিম্পটমছ ডেভেলপ কৰে যেতিয়া মানে আপোনাৰ আৰ্থাইটিছ হয়। আৰ্থাইটিছটো হোৱাৰ বহুত কাৰণ আছে, আপোনাৰ এজ ৰিলেটেড ফেক্টৰছ থাকে, তাৰপিছত আপোনাৰ ৱেৰ এণ্ড টিয়াৰ, মানে আমি আমাৰ মানে বিশেষকৈ মানে ৱেট বিয়েৰিং জইণ্ট, আমাৰ যেনেকৈ আঁঠুত মানে কণ্টিনিউৱাছ এটা মানে ৱেটৰ প্ৰেছাৰ পৰি থাকিলে, বা আমাৰ মানে আমাৰ ৱৰ্কলোড আমাৰ কেনেকুৱা, আমি ফিজিকেল লেবাৰ বহুত এক্সেছিভ এক্সাৰচাইজ কিছুমানে যদি কৰে, তাৰোপৰি খাদ্য কিছুমান আছে আমাৰ আয়ুৰ্বেদিকৰ মতে, মানে কেনেকুৱা খাদ্যৰ ওপৰত আমি বেছি ষ্ট্ৰেছ দিওঁ, মানে আৰ্থ্ৰাইটিছটো আমাৰ বাত ব্যাধিত পৰে, আমি মানে বায়ুৰ প্ৰকোপ হ'লে আমাৰ মানে আৰ্থ্ৰাইটিছ ডেভেলপ হয়। তো ৱায়ু মানে আমাৰ শৰীৰত তাৰমানে তিনিটা মানে কম্পনেণ্টছেদি আমাৰ আয়ুৰ্বেদিকত মেইনলি মানে ৱাত পিত্ত কফ তিনিটা মানে বেলেঞ্চ থাকিলেই মানে আমাৰ শৰীৰত মানে হেলথি থাকে। আৰু যেতিয়াই মানে এই তিনিটাৰ ভিতৰত বেলেঞ্চটো মানে চাপ'জ এটাও ড'জ যদি ইনক্ৰিজ হৈ যায়, তেতিয়া ডিজিজবিলাক ফৰ্ম হয়। তো বেচিকেলি যেতিয়া আৰ্থ্ৰাইটিছ হয় তেতিয়া ৱায়ুৰ ড'জটো মানে বাঢ়ি যায়, প্ৰকোপ হয় বুলি কওঁ আমি। তো ৱায়ুৰ ড'জটো যেতিয়া প্ৰকোপ হয় তাৰ কাৰণ বেলেগ বেলেগ আছে, তাৰমানে ৱায়ু কি ধৰণে প্ৰকোপিত হ'ব পাৰে। তো খোৱা খাদ্যৰ ভিতৰত মানে খোৱা খাদ্য এটা বহুত ডাঙৰ ৰিজন থাকে, আমি কি ধৰণৰ খাদ্য খাওঁ যাৰ ফলত তাৰমানে আমাৰ ৱায়ুটো প্ৰকোপ হয় মানে বাঢ়ি যায়। তো মানে এনেকুৱা খাদ্যৰ ভিতৰত এতিয়া যদি ঠাণ্ডা বস্তুৰ আমি ব্যৱহাৰ বেছিকৈ কৰোঁ, যিবোৰত তাৰমানে ৱায়ুৰ গুণ বেছি থাকে, যেনে ঠাণ্ডা পানীৰ ব্যৱহাৰ, এতিয়া ঠাণ্ডা দিন আহি আছে, গা ধোৱাটো যদি আমি ঠাণ্ডা পানীৰে বেছিকৈ গা ধুওঁ তেনেকুৱা, আৰু খাদ্যৰ ভিতৰতো আপোনাৰ ৱায়ুৰ মানে ৰুক্ষ গুণ মানে ড্ৰাইনেছ যিবোৰে কৰে সেইবোৰ খাদ্য যদি আমি খাওঁ, মানে জাংক ফুডে হওক বা আপোনাৰ এতিয়া চাপ'জ আমি কওঁ দৈটো তাৰমানে আচলতে আমাৰ হিচাপত খাব নালাগে মানে ঠাণ্ডা দিনত এনেকুৱা, আৰু তো যদি বেছিকৈ খাওঁ সেইবোৰ খাদ্যই আপোনাৰ ডেভেলপ কৰে। আৰু যদি চাওঁ মডাৰ্ণত আমি তেনেকৈ ৱেৰ এণ্ড টিয়াৰৰ কাৰণে হয়, আৰু কিছুমান ফেক্টৰছ থাকে আপোনাৰ যেনে মানে আপোনাৰ হেৰি অটো ইমিউন ডিচৰ্ডাৰ থাকে, ৰিউমেটয়ড আৰ্থ্ৰাইটিছ বুলি আমি কওঁ, বেলেগ বেলেগ টাইপৰ আৰ্থ্ৰাইটিছ থাকে আপোনাৰ, অষ্টিঅআৰ্থ্ৰাইটিছটো আপোনাৰ ডিজেনেৰেটিভ যিটো হয় মানে বয়সৰ লগে লগে আপোনাৰ ক্ষয় ক্ষতি হৈ পেলাই যিবোৰ হয়, আৰু তাৰ উপৰি ৰিউমেটয়ড আৰ্থ্ৰাইটিছ বুলি আৰু এটা টাইপ আছে য'ত নেকি আমি আয়ুৰ্বেদিকত আমৱাত বুলি কৈছোঁ। আমৱাতটো তাৰমানে আপোনাৰ আয়ুৰ্বেদিকত এই খাদ্যৰ মানে হেৰিতে হয়, তাৰমানে আমাৰ আয়ুৰ্বেদিকত মানে ডাইজেশ্যনৰ ওপৰত আমি বেছি ষ্ট্ৰেছ দিওঁ। তো ডাইজেষ্টিভ ছিষ্টেমটো যদি উইক থাকে আমাৰ, উইক থাকিলে মানে কেনেকুৱা আমৱাতটো তেনেকৈ ডেভেলপ হয়, তাৰমানে খাদ্য যদি আমি খাওঁ যিটো ভালকৈ ডাইজেষ্ট নহয়, যদি খাদ্যৰ কিছুমান মানে ভালকৈ ডাইজেষ্ট নোহোৱা পাৰ্টবিলাক মানে এইটো টক্সিনছ কিছুমান ডেভেলপ হয়, এইটোক আমি আম বুলি কওঁ। আমটো মানে আমাৰ শৰীৰত তেনেকৈ চাৰিওফালে বিয়পি পেলাই মানে জইণ্টবিলাকত একুমুলেট হয়, তাৰ ৰিউমেটয়ড আৰ্থ্ৰাইটিছ মানে আমৱাতটো ডেভেলপ কৰে। তো সেইটো হৈছে এটা বেলেগ ৰিজন তেনেকুৱা। তাৰপিছত আপোনাৰ আৰু এটা আৰ্থ্ৰাইটিছ আছে, আমি এইটো ৱাত ৰক্ত বুলি কওঁ, ৱাত ৰক্তটো হৈছে গাউটি আৰ্থ্ৰাইটিছ, যিটো আপোনাৰ ইউৰিক এচিডছত বাঢ়ি যায় আমি গাউটি আৰ্থ্ৰাইটিছ। তো গাউটি আৰ্থ্ৰাইটিছৰ কাৰণে ৰিজনটো বেলেগ, তাতে আকৌ আমি কৈছোঁ ৱাত আৰু আপোনাৰ ৰক্তটো দুষ্টি কৰে, মানে পিত্ত বুলি এটা আমাৰ আকৌ কম্পনেণ্ট আছে। তো পিত্তটো যদি বাঢ়ে মানে ড্ৰাই মানে হিটনেছ বডিত যদি বাঢ়ে বা তেনেকুৱা গুণৰ যদি মানে গুণাগুণটো বাঢ়ে, আৰু ব্লাডটো মানে আপোনাৰ ইম্পিয়ৰ কৰে মানে ৰক্ত দুষ্টি বুলি কওঁ আমি, তো সেইটো হ'লে তেতিয়া গাউটি আৰ্থ্ৰাইটিছ ডেভেলপ কৰে, আৰু এইবিলাক জইণ্টত ডেভেলপ কৰে বেছিকেলি, ভৰিৰ আপোনাৰ বুঢ়া আঙুলিত বেছিকৈ এফেক্ট কৰে মানে আপোনাৰ গাউটি আৰ্থ্ৰাইটিছ, মানে আপোনাৰ এংকল জইণ্টতো কৰে, আপোনাৰ বাকী বেলেগ গাঁঠিটো কৰে, কিন্তু ভৰিৰ তলত বেছিকৈ মানে আপোনাৰ মানে ডেভেলপ হয়। তো তেনেকুৱা ধৰণৰ বেলেগ বেলেগ আৰ্থ্ৰাইটিছত বেলেগ বেলেগ মানে কজেছ থাকে। আৰু এটা আৰ্থ্ৰাইটিছ আছে আপোনাৰ এংকলাইজিং আৰ্থ্ৰাইটিছ বুলি কওঁ আমি,
এংকলাইজিং আর্থ্রাইটিস এইটো আপনার আপনার ভার্টিব্রা যেটা আমার মেরুদণ্ড তাতে ডেভেলপ হয়। তাতে সেইটা আপনার আপনার যেবিলাক আপনার ভার্টিব্রাস থাকে সেগুলো ফিউজন হয়ে যায়, মানে লাগি ধরে মানে ফিউজ হয়ে যায়। আর আমার যেটো মানে স্ট্রাকচার আছে মানে আমার হেরিটো সেইটো অল্প হেরি করে দিয়ে ব্যান করে দিয়ে আমার শরীরটো, তো সেইটো একটা বেলেগ সেইটো অটো ইমিউন ডিসঅর্ডারত পড়ে। তেনেকে মানে রিমোটড আর্থ্রাইটিসটো অটো ইমিউন ডিসঅর্ডার, আমার যেটো সেলস মানে নিজের বডিরে মানে এন্টিবডিজবিলাক ফর্ম হয় নিজরে মানে আপনার টিস্যুবিলাক ডিস্ট্রয় করে তেনেকে, তো সেইটো একটা বেলেগ কজ তেনেকুৱা আৰু। আয়ুর্বেদত কেনেকুৱা ধৰণৰ সুবিধা আছে বা আপুনি কেনে ধৰণৰ চিকিৎসা আপুনি সেৱা আগবঢ়াই আছে বা ইয়াৰ পৰা উপকৃত কিমান হৈছে? ডেফিনেটলি এনেকুৱা পেচেণ্ট আমাৰ তাতে বহুত আহে, মানে বিষ লৈ পেলাই যিবোৰ মানে কিছুমান ক্ৰনিকো আহে, বেছিভাগ ক্ৰনিকে আহে, মানে মেডিচিন খাই খাই পেলাই মানে আপোনাৰ বস্তুটো প্ৰগ্ৰেছে হৈ থাকে ডিজিজটো। এনেও আপোনাৰ এতিয়া মডাৰ্ণ মেডিচিনে কি কৰে, আপোনাৰ এনচেটছ কিছুমান পেইন কিলাৰ দিয়ে, কিছুমান ষ্টেৰইডছ দিয়ে, তাৰ ফলত পেইনটো কমি থাকে মানে পেচেণ্টে মানে ৰিলিফো পায়, কিন্তু প্ৰগ্ৰেছটো ডিজিজৰ আপোনাৰ বাঢ়ি বাঢ়ি গৈ থাকে পেচেণ্টটোৰ, মানে যিটো ডেমেজ ভিতৰৰ পৰা হৈ থাকে সেইটো হৈয়ে থাকে আপোনাৰ, তাতে মানে হেৰি কৰি ষ্টপটো কৰিব নোৱাৰে। গতিকে তেনেকুৱা ধৰণৰ পেচেণ্টবিলাকক আমি আয়ুৰ্বেদিক খুব ভালে চিকিৎসা দিওঁ। তাৰমানে আমাৰ চিকিৎসাটো কি, আমি মূল মানে একচুৱেলি কজত চিকিৎসা কৰোঁ, যেনেকৈ এতিয়া ক'লে বাটটো যদি বাঢ়িছে তো সেই বাটৰ কাৰণে আমি সেই বাটৰ চিকিৎসা দিওঁ, যাতে বাটটো যদি যাতে কমি যায়, বাটৰ যিখিনি প্ৰপাৰ্টিজ আছে বা যিখিনি ডেমেজ হৈছে আমাৰ মানে। বেছিকেলি আমাৰ দুই প্ৰকাৰৰ চিকিৎসা হয় মানে আপোনাৰ, এটাটো সমন চিকিৎসা বুলি কওঁ আমি আৰু এটা শোধন চিকিৎসা বুলি কওঁ আয়ুৰ্বেদিকত। তো মানে সমন চিকিৎসাটো হৈছে আপোনাৰ মেডিচিন আমি দিওঁ ইণ্টাৰনেলি দি পেলাই, মেডিচিনটো আমি মানে ড'জটো যি যি যিখিনি ইনক্ৰিজ হৈছে বা যিখিনি ডেমেজ হৈছে তাতে মানে সি মানে হেৰি কৰি দিয়ে আৰু। তাৰোপৰি আপোনাৰ শোধন চিকিৎসাটো হৈছে এইটো আমি ড'জ যিটো আমাৰ বাঢ়িছে বা টক্সিন যিটো বাঢ়িছে তো এইটো বাহিৰ কৰি দিওঁ আমি শৰীৰৰ পৰা বিভিন্ন অৰিফিচেদি, মানে যেনেকৈ পায়খানাৰ দুৱাৰেদি বাহিৰ কৰোঁ, মুখৰ দুৱাৰেদি ভমিটিং কৰাই পেলাই, বমন বুলি এটা ট্ৰিটমেণ্ট আছে আমি মুখেদি মানে বাহিৰ কৰাই দিওঁ মানে আমাৰ। আৰু কিছুমান আমাৰ এনাচেদি যেনেকৈ এনিমা দি পেলাই, সেইটো আমি পষ্টি থেৰাপি বুলি কওঁ, তেনেকৈ এনিমা দি পেলাই আমি মানে টক্সিনছবিলাক বাহিৰ কৰোঁ, মানে যিখিনি বাঢ়িছে আৰু মানে ৰোগৰ যিটো কাৰণ। তেনেকুৱা ধৰণে আমাৰ ট্ৰিটমেণ্ট হয়, পাঁচবিধ ট্ৰিটমেণ্ট আছে আপোনাৰ শোধনত, আপোনাৰ অমন বিৰেচন, তাৰপিছতে নস্য বস্তি, তাৰপিছতে ৰক্তমোক্ষণ, এতিয়া গাউটি আৰ্থ্ৰাইটিছ যিটো আমি ক'লো মই আপোনাক, সেইটোৰ কাৰণে আৰু কি ট্ৰিটমেণ্ট আমি দিওঁ, জলকা উচ্চাৰণ বুলি কওঁ আমি, মানে ব্লাডটো মানে আপোনাৰ ইম্পিয়ৰ ব্লাড যিটো থাকে সেইটো চাক কৰি দিয়ে, জলকা মানে যোগ লিজ থেৰাপি যিটো কয়, তো সেইটো লিজ থেৰাপিও আমি প্ৰভাইড কৰোঁ তেনেকৈ। আৰু এনেকুৱা মেডিচিনো আছে মানে বিভিন্ন প্ৰকাৰৰ, যিটো মানে সেইটো বিশেষ স্পেচিফিক এতিয়া বাট ৰক্তত আমি ৰক্তদুষ্টিৰ কাৰণে ট্ৰিটমেণ্ট দিম, তো সেইটো মানে আমি সেইটো পাৰ্টত দিম আৰু তেনেকুৱা। আৰু যদি এতিয়া অষ্টিঅআৰ্থ্ৰাইটিছ ছাপোজ হৈছে, যদি ডেফিচিয়েঞ্চিৰ কাৰণে হৈছে, যিটো ক্ষয়ৰ কাৰণে হৈছে, তো সেই ক্ষতিটো পূৰণ কৰিবলৈ আমি তেনেকুৱা মেডিচিন দিওঁ। বহুত মেডিচিন আছে, আমি অইলিং কৰোঁ বেছিকেলি, কিছুমান আমি ভাল মেডিচিনেল অইল অইল প্ৰিপেৰেশ্যন দিওঁ, যিহেতুকে গ্ৰিছিংটো কমি যায় মানে আৰ্থ্ৰাইটিছত, মানে ড্ৰাইনেছ হৈ যায় জইণ্টবিলাকৰ, মানে ফ্ৰিকশ্যন হ'ব ধৰে তেনেকুৱা। তো একচুৱেলি অইলিংটো আমি প্ৰিফাৰ কৰোঁ, মানে আপোনাৰ অইলিং মানে কেনেকুৱা, অইলিং মানে মাছাজ আৰু তেলেৰে মালিচ, তেলেৰে যিটো মেডিকেটেড তেল, আমাৰ কিছুমান ভাল ভাল মেডিকেশ্যন মেডিকেটেড তেল আছে, সেইবিলাক তেলেদি আমি মাছাজ থেৰাপি দিওঁ। আৰু আপোনাৰ এটা থেৰাপি আছে আপোনাৰ, আমি বস্তি বুলি কওঁ, জানু বস্তি, মানে এতিয়া যদি অষ্টিঅআৰ্থ্ৰাইটিছ হৈছে নি জইণ্টত, তো নি জইণ্টত আমি জানু বস্তি বুলি এটা আমাৰ ট্ৰিটমেণ্ট আছে, তো এইটো আমি দিওঁ, মানে তেলৰ মানে আপোনাৰ ধাৰা তেনেকৈ আমি মানে জইণ্টত। এতিয়া মোৰ খুব সাধাৰণ প্ৰশ্ন এটা আছে, এগৰাকী মই সাধাৰণ নাগৰিক হিচাপে প্ৰশ্নটো সুধিম, যে আপুনি ক'লে যে আমি যিটো মাছাজ কৰোঁ তেল দি পেলাই যে মালিচ কৰোঁ, গতিকে তেল দি মালিচ কৰিলে সি ভিতৰৰ যিটো জইণ্ট, মানে জইণত সি গৈ পেলাই সি ক্ৰিয়া কৰিব কেনে? একচুৱেলি আমাৰ সেই মেডিচিনটো পেনেট্ৰেটিং পাৱাৰ থাকে, মানে যিটো অইল থাকে তাতে বিভিন্ন হাৰ্বছ থাকে, যিটো আমি বাট বাঢ়া বুলি কওঁ, বাঢ়িছে একৰ্ডিং টু আৱাৰ আয়ুৰ্বেদ, তো সেই হিচাপত সেই অইলটো যাই পেলাই অইলিয়েশ্যন কৰে, ব্লিচিং কৰে, মানে ৰিপেয়াৰ কৰে, যিটো ক্ষয় ক্ষতি হয়, তাৰমানে কেনেকুৱা প্ৰগ্ৰেছটো ডেফিনেটলি ৰখাই দিয়ে আপোনাৰ, যিটো অলৰেডি ডেমেজ হৈ গৈছে সেইখিনিতো হৈয়ে গ'ল আৰু, সেইখিনি অলপ দিগদাৰ হয় এইটো অভাৰকাম কৰিব, কিন্তু যিখিনি আগলৈ যাতে নহয় মানে প্ৰগ্ৰেছ
ইনক্রিজ যাতে নহয় আৰু যাতে বেয়া নহয় তো তাতে আমি স্টপ কৰি দিম আৰু মানে ডিগ্ৰে মানে প্ৰগ্ৰেছ নহবলৈ তো সেইটোৰ কাৰণে বহুত হেল্পফুল আপোনাৰ অইলটো মাছাজ কৰিম তাতেও আৰু এটা কথা আছে যদি আপোনাৰ গাউটি আৰ্থ্ৰাইটিছ হয় যেনেকৈ এতিয়া ইউৰিক এচিডটো বাঢ়িল তাতে যদি আমি অইল মাছাজ কৰোঁ আকৌ বাঢ়ি যাব ডায়েগনচিছ হ'ব লাগিব এতিয়া আঁঠুৰ বিষ বুলি ক'লে ইউৰিক এচিডৰ কাৰণে যদি বাঢ়িছে তেতিয়াহ'লে আকৌ ইনক্ৰিজ হৈ যাব তেনেকুৱা আৰু আমি কিছুমান হট ফৰ্মেণ্টেশ্যন দিওঁ মানে আমি হেক মেডিকেটেড হেক আপোনাৰ বিভিন্ন প্ৰকাৰৰ হাৰ্বছৰ লগত এনেকৈ মেডিকেটেড মানে আমি হেক দিওঁ তো হেক দি দিলেও মানে ভাল মানে উপকাৰ পায় তাৰোপৰি মেডিচিন অৰেল মেডিচিনো আছে আপোনাৰ বহুত ধৰণৰ বেলেগ বেলেগ যেনেকৈ টাইপছত আমি দিওঁ তেনেকুৱা আৰু এতিয়া কথা হ'ল কি মোৰ এগৰাকী মামী আছে তেওঁ যোৱা হয়তো 20 বছৰমান ধৰি তেওঁ কঁকালৰ বিষত ভুগি আছে এতিয়া আয়ুৰ মানে এলোপেথিক চিকিৎসাও তেখেতে কৰি আছে কিন্তু কেতিয়াবা খবৰ লওঁ যেতিয়া ফোন কৰি তেওঁ কয় যে কঁকালৰ বিষটো ভালেই নাপাওঁ তেনেকুৱা গতিকে যোৱা হয়তো 20 বছৰমান তেওঁ সেই চিকিৎসা কৰি আছে কিন্তু চিকিৎসাৰ কিন্তু তেওঁ তেনেকুৱা একো হেৰি কৰা সদায় তেওঁৰ মুখত শুনোৱে যে কঁকালৰ বিষটো মানে আছে হয় বা আমি মোৰ মাও মানে 60 ঊৰ্ধৰ গতিকে মোৰ মাৰো এই বিষ মানে কয় যে মোৰ গাঁঠিবিলাক খুব বিষ হয় আঁঠুৰ বিষ হয় পটককৈ কেতিয়াবা উঠিবলৈ নোৱাৰোঁ তেনেকুৱা বা মোৰ বৰমাও সেই ধৰণৰ কথাই থাকে গতিকে এই ধৰণৰ যিবোৰ বিষ তেওঁলোকে ভুগি আছে গতিকে তেওঁলোকৰ সেই বিষবিলাক উপশম কৰিবৰ কাৰণে আয়ুৰ্বেদত এতিয়া চিকিৎসা আছেনে অঁ সেইটোৰ কাৰণে ডেফিনেটলি চিকিৎসা আছে মানে এতিয়া অল্ড এজ যিবিলাক মানে অলৰেডি মানে তেওঁলোকৰ বয়স হৈ গৈছে তো এইটো এজত মানে বায়ুটো মানে এইটো আমি কওঁ যে বৃদ্ধ অৱস্থাত আমাৰ বায়ুটো বহুত বেছি ইনক্ৰিজ হৈ থাকে মানে চাইণ্টিফিকেলি মানে তো এতিয়া তেওঁলোকক সেনেকুৱা ধৰণৰ চিকিৎসাই আমি প্ৰভাইড কৰোঁ এইটো বয়সত কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট যাতে মানে তেওঁলোকে এতিয়াতো অলৰেডি তেওঁলোকে ভুগিয়ে আছে গতিকে যাতে তেওঁলোকে আৰু বেছি নুভুগক আৰু যিখিনি আছে অলপ আৰু ভাল হওক উপশম পাওক আৰু অলপ লাইফটো ভাল হওক আৰু লাইফ মানে হেৰিটো এক্সপেক্টেঞ্চিটো বাঢ়ক আৰু প্লাছ ডিচেবল নহওক যাতে ভৱিষ্যতে যাতে তেওঁলোক মানে খোজ চোজ কাঢ়ি থাকিব পাৰে বা একেবাৰে বিচনাত পৰি যাব নালাগে এই ক্ষেত্ৰত আৰু কিবা আপোনালোকে যিহেতু আয়ুৰ্বেদৰ চিকিৎসা ইয়াত কিবা যোগাসনৰ কিবা এক্সাৰচাইজো আমি দিওঁ এক্সাৰচাইজো কৰোঁ যোগাসনৰ আপোনাৰ প্ৰাণায়াম কৰিলে ভাল যিহেতুকে প্ৰাণায়ামে বায়ুটো কণ্ট্ৰল কৰে অনুলোম বিলোম যিটো আমি কৰোঁ অনুলোম বিলোম কৰিলে আমাৰ প্ৰাণ মানে যিটো বায়ু আমি লওঁ সেইটো মানে বায়ুটো কণ্ট্ৰল কৰে তো মানে মেইনলি বায়ুৰ কাৰণে বাঢ়িছে বুলি আমি কওঁ বাত ব্যাধিও বহুত প্ৰকাৰ আছে যেনেকৈ আপুনি ক'লে কঁকালৰ বিষ 80 প্ৰকাৰৰ মানে আমাৰ বাত ব্যাধি গৈছে 80-80 টাইপছ তো তাতে এইবোৰ চব বাত ব্যাধিতে পৰি যায় আপোনাৰ কঁকালৰ বিষ হওক কেতিয়াবা এইটো মানে আপোনাৰ এইটো কি বুলি কয় ফ্ৰ'জেন চ'ল্জন হওক চাৰ্ভাইকেল স্পণ্ডাইলাইটিছ এইবোৰ গোটেই তেনেকুৱা পৰি যায় বাত ব্যাধিতে গতিকে মানে তাৰ কাৰণে এইবোৰ গোটেইখিনি আপোনাৰ মানে বায়ুৰে ট্ৰিটমেণ্ট একচুৱেলি আমি দিওঁ এতিয়া বয়সৰ লগে লগে কিছুমান এতিয়া হালা মানে কিছুমান বেছিকৈ হালি জালি কেনে হেভি ৱেইট লিফটিং কৰিলেও তেনেকৈ মানে আপোনাৰ বেমাৰটো বাঢ়ে গতিকে সেইবিলাকো আমি অলপ চাজেষ্ট কৰোঁ যে এভইড কৰিব যে ঘপককৈ হালি নাযাব বা ঘপককৈ ৱেইট বেছিকৈ লিফ্ট নকৰিব তেওঁলোকে মানে অলৰেডি অষ্টিঅ'পৰোছিছ বুলি এটা মানে ডেফিচিয়েঞ্চি মানে আপোনাৰ কেলছিয়াম ডেফিচিয়েঞ্চিৰ কাৰণে উমেন্সবিলাকৰ মাইকী মানুহবিলাকৰ অল্ড এজত মানে হাড়বোৰ খুব ঠুনুকা হৈ যায় মানে আমাৰ গোটেই মেৰুদণ্ডৰো হওক বা ইয়াৰে হওক মানে জইণ্টবিলাকৰ হাড়বিলাক ঠুনুকা হৈ যোৱাৰ কাৰণে চান্সেছ থাকে আপোনাৰ ফ্ৰেকচাৰ হোৱা চান্সেছ থাকে বা তেনেকুৱা আৰু বিষৰ বেছি এনেকুৱা মানে চান্সেছ থাকে তো সেইবোৰৰ কাৰণে আমি এইবোৰ অলপ প্ৰিকশ্যন হিচাপত ল'ব দিওঁ যে হেভি মানে ৱেইট লিফটিং বা বেছি ওজন চজন বা তেনেকুৱা আৰু লগতে কেলছিয়াম ছাপ্লিমেণ্ট যদি খাই থাকোঁ আমি খাদ্যৰ জৰিয়তেও যদি খাওঁ আমি যেনেকৈ গাখীৰত চবতকৈ বেছি কেলছিয়াম থাকে গাখীৰটো যদি আমি সেৱন কৰোঁ ভাল শৰীৰৰ কাৰণে এতিয়া এজ ৰিলেটেড হ'লে সদায় যদি আমি গাখীৰ খাওঁ পাৰিলে গাখীৰ যদি খাওঁ এইকেইটা ৰাতি তো সেইটো এটা বহুত মানে হেল্পফুল হ'ব আৰু মানে আপোনাৰ কাৰণে মানে ডায়েটৰি আৰু বাকী তাৰ লগতে যদি ড্ৰাই ফ্ৰুটছ খাওঁ আমি ড্ৰাই ফ্ৰুটছত আপোনাৰ এই মানে কেলছিয়াম থাকে ভিটামিন মিনাৰেলছ থাকে তেনেকৈ আৰু ঘি খাব লাগে আমাৰ আয়ুৰ্বেদিকৰ মতে ঘি খাব লাগে ঘিটো এটা মানে আমাৰ অগ্নি যিটো আমাৰ অগ্নি তাৰমানে আমাৰ আয়ুৰ্বেদিকত অগ্নিৰ কথা কৈছে মানে ডাইজেশ্যনটো সদায় আমাৰ ভাল থাকিব লাগে তাৰ ভালকৈ ডাইজেষ্ট হ'ব ভালকৈ আমাৰ ডাইজেষ্টিভ বা মেটেৰিয়েলছবিলাক গোটেই বডিত আমাৰ যাব গতিকে ঘিটো আমি কেনেকৈ খাব পাৰোঁ কি ধৰণৰ মানে বজাৰত উপলব্ধ যিটো ঘি আচলতে গৰু ঘি খাব লাগে আমাৰ কৈছে ভাল গৰু ঘি খাব লাগে আজিকালিতো ঘিটো কেনেকুৱা কোনটো পিয়ৰ কোনটো ঘৰুৱা ঘি যদি আছে তো সেইটো বেষ্ট আৰু এইটো সদায় যদি অলপ প্ৰমাণত 1 চামুচ আপুনি খাই দিয়ে ভাতৰ লগত তেনেকৈ
খুব সুন্দৰকৈ কথাখিনি ক'লে। গতিকে মই ভাবোঁ যে আমাৰ অনুষ্ঠানটোৰ জৰিয়তে এটা খুব সুন্দৰ কিছুমান স্বাস্থ্য সম্বন্ধীয় বাৰ্তা গৈছে। কিডনী অৰ্থাৎ বৃক্ক সম্পৰ্কীয় বিভিন্ন জটিল ৰোগৰ নিৰাময়ৰ ক্ষেত্ৰত নিৰৱচ্ছিন্নভাৱে চিকিৎসা সেৱা আগবঢ়াই যোৱা এডভান্সড ইউৰোলজি এণ্ড কিডনী ডিজিজেছ চমুকৈ AUKD হ'ল গুৱাহাটীস্থিত উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম নিৰ্ভৰযোগ্য চিকিৎসা কেন্দ্ৰ। ইউৰোলজিষ্ট ডাক্টৰ অৰূপ কুমাৰ নাথৰ তত্বাৱধানত AUKDয়ে পাৰ কৰিলে সাফল্যৰ 10টাকৈ বছৰ। কিডনী সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰুণাৰ আলফুলেখনি হাত। বাইদেউ, মই এবাৰ সুধিব খুজিছোঁ যে এতিয়া যিহেতু আপুনি খুব সুন্দৰকৈ আয়ুৰ্বেদৰ চিকিৎসাৰ জৰিয়তে আপুনি চিকিৎসা সেৱা আগবঢ়াই আছে আৰু বহু ৰোগী আপোনাৰ এই চিকিৎসাৰ দ্বাৰা উপকৃত হৈছে, গতিকে আপোনাক যদি আমাৰ দৰ্শকসকলৰ মাজত কোনোৱে যোগাযোগ কৰিব খোজে, আমি তেনেকৈ কিবা এটা নম্বৰ দিব পাৰোঁ নেকি? হয় হয়, মই এতিয়াতো ক'লে আৰু হেৰি প্ৰেক্টিচ কৰি আছোঁ, এপ'লো ক্লিনিক কনচাল্টেণ্ট। তো মোৰ পাৰ্চনেল নম্বৰটো যোগাযোগ কৰিবলৈ কৰিব পাৰে আপোনাৰ 9864627821 মোৰ নম্বৰ 9864627821 এই নম্বৰটো যোগাযোগ কৰিলে আপোনাক কৰিলে মোকে পাই যাব, প্ৰত্যক্ষভাৱে পাব আৰু গোটেইখিনি ক'ত পাব কি পাব এনেও মই বেলেগ জেগাতো কৰোঁ, আপোনাৰ মালিগাঁৱৰ ফালেও কৰোঁ। হয়, আৰু আয়ুৰ্বেদিকত মই এইটোৱে ক'ব বিচাৰোঁ যে উপশম আছে, ভালকে যদি সময়ত যদি আমি ট্ৰিটমেণ্টটো আৰম্ভ কৰোঁ খুব ভালে ৰিজাল্ট আমি দিব পাৰোঁ। আৰু দি আহি আছোঁ আৰু ইমান মানে বছৰৰ পৰা, মোৰ এতিয়া আপোনাৰ 20 বছৰে হ'ব মোৰ প্ৰেক্টিচৰ। ইয়াৰ আগতে গভৰ্মেণ্টত চাকৰি কৰি আছিলোঁ, গভৰ্মেণ্ট মানে আসাম গভৰ্মেণ্টৰ আণ্ডাৰত, তাৰোপৰি মই চেণ্ট্ৰেলৰ আণ্ডাৰতো কৰিলোঁ 5 বছৰ আপোনাৰ ৰিচাৰ্চত, আয়ুৰ্বেদিক ৰিচাৰ্চ যিটো CCRS বুলি কয় তাৰ আণ্ডাৰতো কৰিলোঁ। তেনেকে দি আছোঁ আৰু চাৰ্ভিচ যিমান মানে পাৰোঁ আৰু তেনেকে আৰু। এতিয়া বাইদেউ আমি কথাটো পাতিয়ে গৈ আছোঁ, গতিকে আমি মুঠত আপোনাৰ শ্ৰদ্ধাৰ মা দেউতা, তেখেতসকলৰ নামটো জানো? মোৰ দেউতাৰ নাম মহন চন্দ্ৰ কলিতা, তেখেতে এক্স প্ৰিন্সিপাল আছিলে, প্ৰিন্সিপাল আছিলে, এতিয়া ৰিটায়াৰ হৈছে তেখেত। আৰু মোৰ মা ভুৱনেশ্বৰী কলিতা, গতিকে আমি অনুষ্ঠানৰ জৰিয়তে আপোনাৰ শ্ৰদ্ধাৰ মা দেউতালৈ আমি শ্ৰদ্ধা জনাইছোঁ, প্ৰণাম জনাইছোঁ, আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিলোঁ। হয়, গতিকে আমি এই মুহূৰ্তত আপোনাৰ স্বামী, তেখেতসকলৰ নামটো জানিলোঁ? মোৰ স্বামী ডক্টৰ হেমেন কলিতা, তেখেত আয়ুৰ্বেদিক কলেজৰ তেখেত এছ'চিয়েট প্ৰফেচাৰ, ইডান ডিপাৰ্টমেণ্টৰ। হয়, আৰু মোৰ দুটা ল'ৰা আছে, ল'ৰা ডাঙৰ ল'ৰাটোৰ নাম জ্যোতিৰ্ময় কলিতা আৰু সৰুটোৰ নাম ভাস্কৰ জ্যোতি কলিতা। ডাঙৰ ল'ৰাটো ক্লাছ 10, এইবাৰ মেট্ৰিক দিব, মহাৰিষি বিদ্যাপীঠত পঢ়ে, আৰু সৰুটো সি ক্লাছ 5ত আছে। হয় হয়, খুব সুন্দৰ। গতিকে আমি অনুষ্ঠানটোৰ জৰিয়তে আপোনাৰ স্বামী তেখেতলৈ আমি শ্ৰদ্ধা জনাইছোঁ, প্ৰণাম জনাইছোঁ, আৰু আপোনাৰ দুই পুত্ৰক আমি বহুত বহুত মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। হয়, তোমালোকে নিশ্চয় আমাৰ অনুষ্ঠানটো চাই আছা, গতিকে আমাৰ মৰম ল'বা, তোমালোকে খুব সুন্দৰকৈ পঢ়া আৰু নহয় জানো। হয়, তাৰপিছত আমি এটা কথা আপোনাৰ পৰা মই গম পাইছোঁ যে আমি ঠাণ্ডা দিনত আমি অকণমান আমি গা ধোৱা বা খোৱা পানী এই ক্ষেত্ৰতো আমি অকণমান গুৰুত্ব দিব লাগে। গতিকে এগৰাকীয়ে ধৰক বিষ আছে তেখেতৰ, গতিকে তেখেতে যদি ঠাণ্ডা পানীৰে গাটো ধুই দিয়ে তেতিয়া তেওঁৰ বেছি হৈ যাব পাৰে। গতিকে থুলমূলকৈ আপুনি আমাক কওক যে আমি মানে খোৱা বোৱা মানে আমি গা ধোৱা পানী, খোৱা পানী এইখিনি ক্ষেত্ৰত কেনেকৈ গুৰুত্ব দিব লাগে? এতিয়া আমি যিহেতুকে ঠাণ্ডা দিন আহি আছে, তো আমি যদি মৰ্ণিঙৰ পৰাই যদি অলপমান সাৱধান হওঁ, মানে ডেইলি যদি আমাৰ ৰুটিন আৰু এইটো যদি সদায় গৰম পানী যাতে ব্যৱহাৰ কৰোঁ, খোৱা পানী, খোৱা পানীত আৰু এটা মই কথা কওঁ যে খোৱা পানী যদি এতিয়া আমি গৰম পানীৰ লগতে যদি আমি অলপমান আদা যদি 2 পিচমান দি পেলাই বইল কৰি তাতে আৰু যদি জালুক 2টামান ফুটা দি পেলাই তাৰ লগতে যদি আৰু আমি আজোৱাইন, হ্যাঁ আজোৱাইনটো মানে ভাল, জোৱাইন যিটো কয় এইটো পেইনৰ কাৰণেও ভাল, প্লাছ আমাৰ একচুৱেলি পেটৰ কাৰণেও ভাল, তেনেকৈ যদি আমি দি বইল কৰি পেলাই যদি আমি খাব দিওঁ, তো আমাৰ হিট বডিত এটা হিট ডেভেলপ হৈ থাকিব, ডেভেলপ হৈ থাকিলে আৰু মানে সেই আৰু মানে ঠাণ্ডাটোৱে আক্ৰমণ কৰিব নোৱাৰিব, তেনেকৈ যদি আমি সদায় কৰোঁ।
তাৰোপৰি আমি যদি পাৰোঁ আমি অইলিংটো সদায় মানে আমি কৰিব লাগে, মানে আমি মালিচটো যদিও মানে নাই আমাৰ মানে একো লক্ষ্যত, তথাপিও ঠাণ্ডাজনীত যদি আমি মানে মালিচটো কৰোঁ যিকোনো তেলে দিয়া, মানে মাষ্টাৰ অইল বা তিল তেলত, আয়ুৰ্বেদিকত আমাৰ তিল তেলটো মানে বাটৰ কাৰণে বেষ্ট বুলি কৈছে, তিল তেলটো যদি অলপ মাটিতকে গৰম কৰি আমি অলপ মালিচ কৰোঁ গোটেই বডিত, আৰু গা ধোৱাৰ আগত যদি মালিচ কৰি পেলাই অলপ আধা ঘণ্টাৰ পিছত গৰম পানী দি গাটো ধুই দিওঁ, তেতিয়াও আমি এটা প্ৰিকশ্যন হিচাপত আমি ল'ব পাৰোঁ যে মানে হেৰি ড্ৰাইনেছ আৰু প্লাছ হেৰিটো নকৰে যাতে। আৰু উপৰি আৰু খাদ্যত আপোনাৰ খাদ্যত এইবিলাক দৈটো বহুত এভইড কৰিব লাগে, আমি একদমেই ঠাণ্ডা দিনত তিয়ঁহ জাতীয় বস্তু যিবোৰ ঠাণ্ডা তিয়ঁহবোৰ খাব নালাগে। আৰু দালি চালি চব খাব পাৰে, পালচে মচুৰ দালিটো অলপ কমালে ভাল হয়। তাৰোপৰি আৰু সেই আপোনাৰ হোল গ্ৰেইনছ খাব লাগে, আমি হোল গ্ৰেইনছ যিটো কয় পালচেচ, তাৰপিছত আৰু আৰু আপোনাৰ ব্যায়াম কৰক, অলপমান এক্সাৰচাইজ কৰক, ডেইলি এক্সাৰচাইজ অলপ প্ৰাণায়াম লগতে কৰক, সেইখিনি কৰক, গাখীৰ খাওক সদায় ৰাতি, সোনকালে শুৱক, শোৱাটো বহুত দৰকাৰ আমাৰ, মানে আমাৰ ষ্ট্ৰেছ যদি বাঢ়ে তেতিয়া পেইনো বাঢ়ে, পেইন এটা বস্তু হয় বায়ু বাঢ়ে, তো আমি সোনকালে শুব লাগে, সোনকালে উঠিব লাগে, সেইটো মানে এটা ডেইলি ৰুটিনত আমি ৰাখিব লাগে। আৰু বাকী গোটেইখিনি খুব সুন্দৰ বাইদেউ, আৰু ৱেটটো সদায় মেইনটেইন কৰিব লাগে, আমাৰ মানে কৈছো মানে আমাৰ ৱেটটো সদায় আমি মেইনটেইন কৰিব লাগে, মানে ৱেট বেছি হ'লে আমাৰ মানে বিষবিলাক মানে যিহেতুকে ৱেট বেয়াৰিং জইণ্ট মানে ৱেটটো পৰি যায় আমাৰ নিজৰ তাইৰে, আমি ৱেটটো সদায় কমকে মানে ৰাখিব লাগে, ৱেটটো বেলেঞ্চ মানে মেইনটেইন কৰি ৰাখিব লাগে যাতে ৱেটটো নাবাঢ়ে। আৰু হিচাপত এক্সাৰচাইজ কৰিব লাগে, অভাৰ ইটিং কৰিব নালাগে খোৱা খাদ্য, অভাৰ ইটিং আৰু টাইমত খাব লাগে, আমি আমাৰ টাইমটো আমি হ'লে মেইনটেইন কৰিব লাগে, যিহেতুকে ডাইজেশ্যনৰ কিছুমান মানে আমাৰ হেৰি আছে যে আমি যদি ৰাতিপুৱাই খুব ৰাতিপুৱাই উঠি হেভি ডায়েট কৰি দিওঁ তো হজমটো ভালকে নহ'ব, গতিকে এটা পাৰ্টিকুলাৰ টাইমত আমাৰ যিটো হেভি যিটো আমাৰ লাঞ্চ থাকে সেইটো আমি এনেকুৱা 12টাৰ পৰা 2টাৰ ভিতৰত আমি সদায় লাঞ্চটো কৰিব লাগে, মানে যিটো মেইন ডায়েট আমাৰ। আৰু ব্ৰেকফাষ্টটো সদায় আমি এনেকুৱা 8টাৰ ভিতৰত বা 9টাৰ ভিতৰত কৰি ল'লে আমাৰ ভাল হয়, তাৰ ভিতৰত আমাৰ যিটো গেপ থাকে আপোনাৰ ডাইজেশ্যনৰ গেপ যিটো 9টা বজাৰ বা 12টা বজাৰ এটা লং এটা ডিউৰেশ্যন থাকিলে আমাৰ ডাইজেশ্যনটোও ভাল হয়, তো সেনেকৈ যদি আমি মেইনটেইন কৰিব পাৰোঁ। আৰু গধূলি যদি 5টামান বজাত অলপ খাই পেলাই আমি ৰাতি আচলতে আমি হেভি ডায়েট কৰিব নালাগে, আমি ৰাতি যদি হেভি ডায়েট কৰোঁ তেতিয়াও আমাৰ ডাইজেশ্যনৰ মানে ভালকৈ ডাইজেশ্যন নহয়, এটা মানে শ্ল' থাকে অলপ আমাৰ ডাইজেশ্যনটো ৰাতি, তো সেই হিচাপত বেমাৰবোৰ বাঢ়ে, বিষবোৰ বাঢ়ে তেনেকুৱা। আৰু আমি বাঁহী কেতিয়াও খাব নালাগে, বাঁহী বস্তু সেইটো আমি ৰাতিপুৱা ৰাতি বনালোঁ আকৌ নেক্সট ডে আমি খাওঁ, মাইকী মানুহবিলাকৰ লেডিজবিলাকৰ জেনেৰেলি সেইটো থাকে, সেইবিলাকৰ কাৰণেও মানে বেমাৰবোৰ বেছি হয় মানে, তো সেইটো আমি এভইড কৰিব লাগে, ফ্ৰেছ বস্তু খাব লাগে, ফ্ৰুটছ খাওক। খুব সুন্দৰ, গতিকে খোৱা বোৱাৰ ক্ষেত্ৰতো আপুনি খুব সুন্দৰকৈ গোটেই কথাখিনি ক'লে, মই ভাবিছোঁ যে আজিৰ অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকে উপকৃত হৈছে, যিসকল দৰ্শকে অনুষ্ঠানটো চাই আছে, গতিকে আমাৰ সময়ৰ দাবী আমি লাহে লাহে অনুষ্ঠান শেষ কৰিব লাগিব, কিন্তু এটা কথা ঠিক যে আমি স্বাস্থ্য সম্বন্ধীয় বহুত টিপছ আপোনাৰ পৰা পালোঁ আজি অনুষ্ঠানটোৰ জৰিয়তে, আৰু মই নিজেও উপকৃত হৈছোঁ, আমাৰ দৰ্শকসকল নিশ্চয় উপকৃত হৈছে, গতিকে এই ধৰণৰ কথাখিনি যদি আমি পালন কৰি পেলাই আমি জীৱনটোত আমি আগবাঢ়োঁ, আমাৰ শৰীৰটোক যদি এইখিনি অকণমান যতন যদি আমি কৰোঁ, তেতিয়াহ'লে মই ভাবোঁ যে আমি খুব সুন্দৰ এটা সুস্থ জীৱন যাপন কৰিব পাৰিম। আৰু গ্ৰীকসকলে কৈছিলে সুস্থ দেহতহে এটা সুস্থ মনে বাস কৰে, জানো, গতিকে আমাৰ দেহটো যদি সুস্থ থাকে গতিকে আমাৰ মনটো সুস্থ থাকিব, আৰু এটা সুস্থ শৰীৰ এটা সুস্থ মন লৈ আমি নিশ্চয় জীৱনৰ বাটত আমি খুব সুন্দৰকৈ আগবাঢ়ি যাব পাৰিম, জানো বাইদেউ। আপোনাৰ সোণশিৰীয়া কথাখিনিৰ পৰা আমি যথেষ্ট উপকৃত হ'লোঁ, গতিকে আমাৰ দৰ্শকসকলেও নিশ্চয় উপকৃত হৈছে, আপোনাৰ সুস্বাস্থ্য কামনা কৰি আজিৰ অনুষ্ঠান আমি ইমানটো সামৰিছোঁ। হয় ধন্যবাদ, হয় হয় ধন্যবাদ।